ক্লিক কৰা খানাপাৰা পাহাৰৰ পৰা তেওঁক ৰাতি লৈ আনিছোঁ সংগীতা দত্ত তেওঁ আমাৰ গ্ৰীণ ৰিজৰ্টৰ বেক চাইডে এটা পাহাৰ আছে তাৰ একদম পাহাৰৰ একদম যোনটো টপ হয় তাত এটা খালী ঘৰ এটাত সোমাই আছিলে একদম তাত যোনটো চিৰি তিৰিও কোনো নাই আছিল মানে একদম পাহাৰটো এনেকুৱা পাহাৰ আছিলে য'ত মানে এটা মানুহ বিচাৰি পাবলৈ নাছিল তাত অকলে ঘৰ এটাত তাই মানে লুকাই আছিল আশ্ৰয় দিছিলে বুলি ভাবিছে নেকি আশ্ৰয় এটা চিনাকি মানুহ এজনে মানে লেডি হয় তেওঁৰ চিনাকি ঘৰ এটাত লগত আৰু কোনোবা আছিলে কি কৈছে আপোনালোকে ইণ্টাৰগেশ্যনত ইতিমধ্যে আমি গম পাইছোঁ নিজ লেভেলত সম্প্ৰচাৰিত হৈছে বা বিভিন্ন হেৰিত কি বুলি কৈছে তেওঁলোকে শিশুটোক যি অত্যাচাৰ কৰিলে ঘাঁহ দেখিবলৈ পোৱা গৈছে গাত এইবিলাক কি কৈছে নহয় তেওঁলোকে একো কোৱা নাই তেওঁ খালী এইটো আমি গম পাইছোঁ যোৱাকালি ৰাতি কিন্তু তাই ছোৱালীজনী যোনজনী ভিক্টিম হয় তাই নিজৰ ছোৱালী নহয় তাই ক'ৰবাৰ পৰা আৰু এটা ল'ৰা এটা আছিলে আজান বুলি ল'ৰাটো তাইৰ নিজৰ নহয় তাইক কোনোবাই দি থৈ গৈছিল 2019 বুলি তেওঁৰ কোৱা মতে তাই গম নাপায় তাই ল'ৰাটো মানে কোন হয় কি হয় ল'ৰা ছোৱালী মানে যোনটো ভিক্টিম আৰু আজান ক'ৰ পৰা আহিছে কি হৈছে মানে তেওঁ কি হয় মানে অসমীয়া বেংগলী একো নাজানে তাই একো তাইৰ বিষয়ে নাজানে মাক কোন হয় দেউতাক কোন হয় কোন মাই আনি দিছিলে তাই ঘৰত থাকিছে চাইল্ড এডপশ্যনৰ যি কাগজ পত্ৰ থাকিব লাগে তেওঁৰ লগত আছে একো কাগজ পত্ৰ নাই তেওঁ কোনো এতিয়ালৈকে আমাৰ কোনো ডকুমেণ্টছো নাই তাই কোনোবা আনি দিছিলে তাই ৰাখিছিল আৰু ৰাখি পেলাই তেওঁৰ অত্যাচাৰ এভিউজ কোনে কৰিলে ডাক ক'ৰ পৰা আহিলে কেনেকুৱা কিবা গম পাইছে এতিয়াও আমি ইনভেষ্টিগেশ্যন চলি আছে কিন্তু ডাক যথেষ্ট বাৰ্ণিং আছিলে বাৰ্ণ মাৰ্ক ঢেৰ আছে আৰু কিছুমান গৰম মানে ষ্ট্ৰীৰ নিচিনাও এনেকুৱা শ্বেপত আমি দেখিছোঁ দেখিলে এনেকুৱা লাগে গৰম ষ্ট্ৰী লগাই দিছে মানে প্ৰাইভেট পাৰ্টছৰ ভিতৰত আৰু গৰম পানী ঢালিছে এনেকুৱা অলপ আমি গম পাইছোঁ সেইসমূহ মেডিকেল কি আছে চাই আছোঁ সেইটো ইনভেষ্টিগেশ্যন চলি আছে এতিয়ালৈকে আমি এইখিনিয়ে গৰম ষ্ট্ৰী যিটো লগাই দিছে সেইটো তেওঁ স্বীকাৰ কৰিছে স্বীকাৰটো তাই এতিয়ালৈকে কৰা নাই আমি কালি ৰাতি ধৰি আনিছোঁ আমি খালি ৰাতিৰ ভিতৰত ইমান গম পাইছোঁ তাই যে ল'ৰা ছোৱালী নহয় ইমান দিনে কৈ আছিলে IVF কৰিছে কিন্তু যিহেতু তেওঁ প্ৰেগনেণ্টো কোনোদিনা নাছিলে বা কেতিয়াও আমি হস্পিটেলত তেওঁ ডেলিভাৰী হিচাপে তেওঁ এডমিটো হোৱা নাছিলে আমাক মিছা কৈ আছিলে IVF বুলি তেনেকুৱা IVF নহয় ল'ৰাটোৰ ওপৰতো নিৰ্যাতন হ'ব পাৰে নেকি কিবা সন্দেহ কৰিছে আমি এতিয়া চাই আছোঁ সেইটো পৰ্চন আমি চাই আছোঁ এতিয়া আমি চাইল্ডলাইনৰ লগতো কথা পাতিছোঁ আমি টীম বনাই এতিয়া সেইটো ইনভেষ্টিগেশ্যন আৰু যিগৰাকী পৰিচাৰিকাক ঘৰৰ পৰিচাৰিকা আপোনালোকে ধৰিছিলে তেওঁ কি কৈছে দাগবিলাক ক'ৰ পৰা আহিছে বুলি কৈছে কিবা কৈছে ইনভেষ্টিগেশ্যন চলি আছে সেইটো এতিয়া আমি অলপ দেৰিকৈহে ক'ব পাৰিম খানাপাৰা পাহাৰৰ পৰা তেওঁক ৰাতি লৈ আনিছোঁ সংগীতা দত্ত তেওঁ আমাৰ গ্ৰীণ ৰিজৰ্টৰ বেক চাইডে এটা পাহাৰ আছে তাৰ একদম পাহাৰৰ একদম যোনটো টপ হয় তাত এটা খালী ঘৰ এটাত সোমাই আছিলে একদম তাত যোনটো চিৰি তিৰিও কোনো নাই আছিল মানে একদম পাহাৰটো এনেকুৱা পাহাৰ আছিলে য'ত মানে এটা মানুহ বিচাৰি পাবলৈ নাছিল তাত অকলে ঘৰ এটাত তাই মানে লুকাই আছিল আশ্ৰয় দিছিলে বুলি ভাবিছে নেকি কাৰ ঘৰত আছে আশ্ৰয় এটা চিনাকি মানুহ এজনে মানে লেডি হয় তেওঁৰ চিনাকি ঘৰ এটাত সোমাই লগত আৰু কোনোবা আছিলে কি কৈছে আপোনালোকে ইণ্টাৰগেশ্যনত ইতিমধ্যে আমি গম পাইছোঁ নিজ লেভেলত সম্প্ৰচাৰিত হৈছে বা বিভিন্ন হেৰিত কি বুলি কৈছে তেওঁলোকে শিশুটোক যি অত্যাচাৰ কৰিলে ঘাঁহ দেখিবলৈ পোৱা গৈছে গাত এইবিলাক কি কৈছে নহয় তেওঁলোকে একো কোৱা নাই তেওঁ খালী এইটো আমি গম পাইছোঁ যোৱাকালি ৰাতি কিন্তু তাই ছোৱালীজনী যোনজনী ভিক্টিম হয় তাই নিজৰ ছোৱালী নহয় তাই ক'ৰবাৰ পৰা আৰু এটা ল'ৰা এটা আছিলে আজান বুলি ল'ৰাটো তাইৰ নিজৰ নহয় তাইক কোনোবাই দি থৈ গৈছিল 2019 বুলি তেওঁৰ কোৱা মতে তাই গম নাপায় তাই ল'ৰাটো মানে কোন হয় কি হয় ল'ৰা ছোৱালী মানে যোনটো ভিক্টিম আৰু আজান ক'ৰ পৰা আহিছে কি হৈছে মানে তেওঁ কি হয় মানে অসমীয়া বেংগলী একো নাজানে তাই একো তাইৰ বিষয়ে নাজানে মাক কোন হয় দেউতাক কোন হয় কোন মাই আনি দিছিলে তাইৰ ঘৰত থাকিছে চাইল্ড এডপশ্যনৰ যি কাগজ পত্ৰ থাকিব লাগে তেওঁৰ লগত আছে একো কাগজ পত্ৰ নাই তেওঁ কোনো এতিয়ালৈকে আমাৰ কোনো ডকুমেণ্টছো নাই তাই কোনোবা আনি দিছিলে তাই ৰাখিছিল আৰু ৰাখি পেলাই তেওঁৰ অত্যাচাৰ এভিউজ কোনে কৰিলে ডাক ক'ৰ পৰা আহিলে কেনেকুৱা কিবা গম পাইছে এতিয়াও আমি ইনভেষ্টিগেশ্যন চলি আছে কিন্তু ডাক যথেষ্ট বাৰ্ণিং আছিলে বাৰ্ণ মাৰ্ক ঢেৰ আছে আৰু কিছুমান গৰম মানে ষ্ট্ৰীৰ নিচিনাও এনেকুৱা শ্বেপত আমি দেখিছোঁ দেখিলে এনেকুৱা লাগে গৰম ষ্ট্ৰী লগাই দিছে মানে প্ৰাইভেট পাৰ্টছৰ ভিতৰত আৰু গৰম পানী ঢালিছে এনেকুৱা অলপ আমি গম পাইছোঁ সেইসমূহ মেডিকেল কি আছে চাই আছোঁ সেইটো ইনভেষ্টিগেশ্যন চলি আছে এতিয়ালৈকে আমি এইখিনিয়ে গৰম ষ্ট্ৰী যিটো লগাই দিছে সেইটো তেওঁ স্বীকাৰ কৰিছে স্বীকাৰটো তাই এতিয়ালৈকে কৰা নাই আমি কালি ৰাতি ধৰি আনিছোঁ আমি খালি ৰাতিৰ ভিতৰত ইমান গম পাইছোঁ তাই যে ল'ৰা ছোৱালী নহয় ইমান দিনে কৈ আছিলে IVF কৰিছে কিন্তু যিহেতু তেওঁ প্ৰেগনেণ্টো কোনোদিনা নাছিলে বা কেতিয়াও আমি হস্পিটেলত তেওঁ ডেলিভাৰী হিচাপে
কেতিয়া এডমিটো হোৱা নাছিলে আমাক মিছা কৈছিল আই বি এফ বুলি তেনেকুৱা আই বি এফ নহয় ল'ৰাটোৰ ওপৰতো নিৰ্যাতন হ'ব পাৰে নেকি কিবা সন্দেহ কৰিছে আমি এতিয়া চাই আছোঁ এতিয়া সেইটো পৰ্চন আমি চাই আছোঁ এতিয়া আমি চাইল্ড লাইনৰ লগতো কথা পাতিছোঁ আমি টীম বনাই দিয়ে টু ইনভেষ্টিগেট আৰু যিগৰাকী পৰিচাৰিকাক ঘৰৰ পৰিচাৰিকা আপোনালোকে ধৰিছিলে তেওঁ কি কৈছে দাগবিলাক ক'ৰ পৰা আহিছে বুলি কৈছে কিবা কৈছে ইনভেষ্টিগেশ্যন চলি আছে এইটো এতিয়া আমি অলপ দেৰিকৈহে ক'ব পাৰিম কথাখিনি